নি গাইস ও ভাই নে কি কর ওই পুলাইছে আর আজি হইছে দেওবাৰে ফেলে বেটা এটা লগটো লগত ফেলে কিবা কিবি ফটকাছত কা ফুটা বলে আৰম্ভ কৰি দিছে চাটা খাই মেলি আজৰি হলো ভাত পানী খাম অলপ পিছত আপলে ইহঁতৰ অকমান খেল আপোনালোকক দেখাই লৈছো যেটো বন্ধ দেওবাৰে সু পুলা কেনে জানা নে ও আমাৰ দিনা দেওবাৰে স্কুল খোলা আছিল আর দেওয়ালি পালেহি যেহেতু এফালে ফটকা আনিলে বেটা আগতীয়াকে ফটকা ফটকা ফুটাই মেলি পুরা প্র্যাকটিস করে আছে দেওয়ালিত পুরা ফুটাব লাগিব তো তো ইয়া দেখিছে না আপনার ইয়া দেখাই কি ভয় কয় নাকি ভয় মতা নহয় নি দে থাকিব দেওয়ালি লাগে দেওয়ালি লাগে থাকিব নুফুরে ই মোক কৈছে নুফুরে বুলি চাকা দে এটা মতা নহয় মানে পেন খুল পেন খুল হ্যালো গাইজ কি খবর আশা করো সকলো ভালে কুশলে আছে না আমার গীতটা ভালে আর এইফালে দেখে যাবে আধা ওলাই আছো এফালে যাম বলে ভাবিছো কত যাম আপনার দেখাই থাকি ভিডিওটা চাই থাকি হ্যাঁ ধান নহয় খিচি খায় এটা ভিডিও বনাবলে কিবা এটা টপিক লাগে যিকোনো ক'ৰবাত যোৱা হওক বা যিকোনো কিবা এটা মানে ৰিজন এটা লাগে তো সেইটো কাৰণে মই কিবা এটা মানে টপিক নথকাকৈ এনেই ভিডিও বনাই থাকিবলৈ বেয়া পাওঁ এই খোৱা বোৱা এইবিলাক কিনো দেখাই থাকিম কিন্তু সেয়া ক'ৰবাত ওলাই যোৱা হওক কিবা এটা দেখুৱাব পৰা তেনেকুৱা কিবা এটা ভাল পাওঁ আৰু আজি আছে এটা বাৰ্থডেটো ইমান ডাঙৰকৈ পতা নাই তথাপিতো আৰু যাম যিহেতু ওলাই যাম যিহেতু ভিডিঅ' এটা বনামে মই সেয়াহে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ চাই থাকিব শেষলৈকে আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি মোৰ চেনেলত নতুন হয় কোনোবাই ভিডিঅ' তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আহিছোঁ আৰু এটা কৈ আহিছোঁ এইটো চাই দিব দে শেষলৈকে এইটো মই মাক গৈ আছোঁ আমি আৰু এতিয়া গৈ আছোঁ বাৰ্থডে খাবলৈ সেয়া এফালে যাম বুলি কৈছিলোঁ যে সেয়া এতিয়া ওলাই মেলি গৈ আছোঁ এতিয়া আপোনালোককো বাৰ্থডে সেয়া ঘৰ দেখাম বাৰু অলপ চলপ পৰিৱেশ কিমানকণ কি পাৰোঁ তো ভিডিঅ'তে চাই থাকিম আজি বতৰটো বহুত ধুনীয়া কৰিছে একদম মানে ঠাণ্ডা নমাইছে যে তাতে আজি কিবা মিহি মিহি বতাহ এজাক মাৰি আছে একদম ধুনীয়া ধুনীয়া বতাহ মাৰি আছে এতিয়া মই অকলে অকলে আহি আছোঁ আজি লগ চগ নাই এটা আহিছিলে সিও কক মামা কাকাৰ লগত বাইকত উঠি গুচি গ'লগে তেতিয়া মই এতিয়া আহি আছোঁ সকলোকে দেখিছোঁ চাই থাকিব জানো পাই যোৱাব যিখন গেলা ন আৰু এই নহয় এবাৰ ঘোঁৰাত দেৱী গৈছে বুলি কৈছে ঘোঁৰাত হেনো দেৱী গ'লে বোলে বৰষুণ নিদিয়ে নিদিবও পাৰে কিন্তু এনেকৈ এনেকুৱা কৰি দিব যোৱা বছৰ আৰু আগতে এবছৰ হৈছিলে একদম গোটেই বোকা কামবোৰ দিছে যে মোৰ বাৰু হেৰি দিছে বাৰু দিছোঁ বাৰু এতিয়া দিয়ে নে নিদিয়ে ভিডিঅ' বনাওঁতে বনাওঁতে
খাই বই আছে, এটা বহি আছে, যাবাও ঘরলে।